আৰু দুআষাৰ কথা আজি ক'ব বিচাৰিছোঁ, আপোনালোকে যেন দায় দোষ নধৰে, ক্ষমা কৰি দিয়ে যদি ভুল হয়। এটা খালী বৰ্তনৰ নিচিনা। আমি কেতিয়াবা তেখেতসকলক পিছত কওঁ যে ল'ৰাটো এনেকুৱা হ'ল, আমিতো এনেকুৱা শিক্ষা দিয়া নাছিলোঁ, কিন্তু অজানিতে কেতিয়াবা আমি যিখিনি কৰ্ম প্ৰদান কৰিবৰ বাবে তেখেতসকলৰ শ্ৰীচৰণত মই সেৱা জনাইছোঁ। এতিয়া মই আগবাঢ়িছোঁ স্বৰচিত কবিতাটি আবৃত্তি কৰিবৰ বাবে। কৃষ্ণ। কবিতাটো প্ৰতিজন দেউতাকলৈ মই আগবঢ়াই দিছোঁ। অযুত সপোন সাৰ পাই উঠিছিল চাগে তোমাৰ হৃদয়ত, যেতিয়া মোক তুমি আঁকোৱালি লৈছিলা তোমাৰ দুবাহুত, মৰমেৰে চুমাহাকি দিছিলা কপালত, দুচকুৰে পাৰ ঢাকি বাগৰিছিল আনন্দৰ বন্যা। তেতিয়া বাৰু দেখিছিলানে মোৰ কণমানি দুচকুত তোমাৰ প্ৰতিচ্ছবি? দেউতা, মই যে কিমান নিৰ্ভয়ে শুই পৰিছিলোঁ তোমাৰ কোলাত, কণ কণ দুভৰিয়ে যেতিয়া পৃথিৱী চিনিলে, গম নোপোৱাকৈ তোমাৰ আঙুলি এৰি দৌৰিবলৈ শিকিলে। দেউতা, এতিয়াও যে মই দৌৰিয়ে আছোঁ জীৱনৰ দৌৰ। কেতিয়াবা বৰ মন যায় অলপ সময় থমকি ৰ'বলৈ, এবাৰ ঘূৰি যাবলৈ শৈশৱৰ নৈখনত সাদৰি নাদৰি তোমাৰ কোলাৰ কোমল ৰ'দত জিৰাবলৈ। সপোনত বিচাৰিছোঁ কুঁৱলীৰ আঁৰত লুকাব খোজা জীয়া হাঁহিবোৰ। দেউতা, লৈ ঢাপৰি থকা দেহাটো যেতিয়া নিদ্ৰাদেৱীৰ কোলাত হেৰাওঁ, তুলি তুমি আল ফুলে যেতিয়া মোৰ দুভৰিত মৰম সানি দিয়া, উভতাই পাওঁ পৃথিৱীৰ চিৰশক্তি। দেউতা, তুমি চহৰলৈ গ'লে মোৰ চকু নিবদ্ধ হৈ পদূলি মূৰত, মোনা ভৰাই আনিবা কাশ্মীৰী আপেল আঙুৰ। দৌৰি গৈ যেতিয়া হাতৰ পৰা মোনাটোলৈ মা মা বুলি লৰ মাৰোঁ, তুমি চিঞৰি কোৱা নোধোৱাকৈ নেখাবি। সেয়ে যে মোৰ বাবে অশ্বথামাহত ইটি গজ, পেণ্টত মোহাৰি আপেলত মৰা কামোৰৰ সোৱাদ এতিয়াও মনৰে চুকত। দেউতা, আকৌ কেতিয়াবা স্মৃতিৰ কেৰিয়াৰত বহুৱাই লৈ যাবা মোক স্কুলৰ বাকৰিখনলৈ, আহিয়েই ঢাপলি মেলি নৈ পাৰলৈ তোমাৰ পাছে পাছে। তুমিও চাগে বহুদিন হ'ল মাছলৈ নোযোৱা, এহাতত খালৈ আন হাতত ফটা চিগা মোনাটো, বুটলি আনিম ঢেকীয়া শাক ঔটেঙা, উভতনিৰ সংগী হ'ব কাজলী শাওনা ভাদৈ বসন্ত। সিহঁতৰ খোজত খোজ মিলাই ৰাস্তাৰ ধূলি উলিওৱা, তুমি ধমক নিদিবা, তাত যে মই বিচাৰি পাওঁ শৰতৰ সুগন্ধি। দেউতা, চাওঁতে চাওঁতে তুমি সেউজীয়াৰ পৰা সোণোৱালী হৈছা, হাঁহি দিলে হেঙুলীয়া কুঁৱাৰী পাবা, ঘন কলা চেলাউৰিত জোনাক নামিছে। দেউতা, তোমাৰ প্ৰতিটো পৰিৱৰ্তনেই মোক মোহিত কৰে, জীৱনৰ ন-সিদ্ধি শক্তি দিয়ে যেনেদৰে উদয়াস্তৰ প্ৰতিটো পোহৰে। দেউতা, তুমি সত্য, তুমিয়েই ধৰ্ম, তোমাতেই বিচাৰি পাওঁ মহাকাব্যিক ৰহস্য। দেউতা, তুমিয়েই সত্য। কৃষ্ণ। সৌৰভ বুঢ়াগোহাঁইদেৱৰ এই কবিতা আবৃত্তি কেনেকুৱা লাগিল আপোনালোকে? তেখেতৰ স্বৰচিত কবিতা এটি কমেণ্ট আৰু লাইক কৰি দিবচোন, শ্বেয়াৰ কৰি দিব।